Gohpur Helemot bidyut bihagor churanto gafiloti Helemor Hantipur gaonot kuriru adhik poriyalok bipot hongkul bhabe bidyut hongjog pradan kora hoise Helemor Hantipurot bahor khutat PVC tani bidyut hongjog koribole onumoti diya bidyut bibhagor karjoy etia soku kopalot tulise hoseton raijor udongae tulise bidyut bibhagor churanto obhola jikono muhurtote hongotito hobo pare bipot kon kon hihue sporho koribo para obosthat ulomi roise PVC homu aru sthaniyo raije etia bidyut bibhagor ene দায়িত্ব জ্ঞানহীন কাণ্ডক একে মুখে ঠিককার দিছে লগতে দুর্ঘটনা নহুৱাৰ আগতে পক্কী বিদ্যুতৰ খুঁটা সংযোগ কৰি বিদ্যুৎ সংযোগ কৰিবলৈ দাবী জনায়েছে এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক পলাশ ফুকনৰ বিশেষ ৰিপৰ্ট গহপুৰ বিদ্যুৎ বিভাগৰ চুৰান্ত গাফিলতি গহপুৰ শান্তিপুৰত অতি বিপদ সংকুলভাৱে বিদ্যুৎ সংযোগ দিছে গাঁওবাসীক প্ৰথমে মোৰ সতীৰ্থ দেখাব এয়া হাতেৰে ঢুকি পোৱাত আচলতে বিদ্যুৎ সংযোগ দিছে কোনো খুঁটা নাই বাঁহৰ খুঁটা ব্যৱহাৰ কৰিছে আৰু কিছু দূৰৰ পৰা তেওঁলোকে পি ভি চিৰ জৰিয়তে হাতেৰে স্পৰ্শ কৰিব পৰা হৈ আছে আৰু এনেদৰে আচলতে বিদ্যুৎ সংযোগ দিছে একাংশ পৰিয়ালত পৰিয়ালক আৰু অতি চূড়ান্তভাৱে আচলতে গাফিলতি কৰিছে যিকোনো মুহূৰ্তত দুৰ্ঘটনা সংঘটিত হ'ব পাৰে আৰু মোৰ সতীৰ্থক কিছু ওপৰলৈ দেখাব কৈছে এনেদৰে পি ভি চিসমূহ ওলমি আছে আৰু ইচ্ছা কৰিলে হাতেৰে স্পৰ্শ কৰিব পাৰি আৰু যিকোনো মুহূৰ্তত জোৰকৈ বতাহ আহিলে এই পি ভি চিসমূহ ছিঙি পৰিব যাৰ ফলত বিভিন্ন সময়ত দুৰ্ঘটনা হোৱাৰ আশংকা প্রকাশ করেছে এটা গাঁওবাসী আর এ চূড়ান্ত গাফিলতি বলে কব লাগবে বিদ্যুৎ বিভাগের স্থানীয় ব্যক্তি আছে দাদা কোকসিন অতি বিপদ সংকুলভাবে হাতে স্পর্শ করবা জায়গা এনেদরে পি ভি সি ওলমাই রাখিছে বিদ্যুৎ বিভাগ হয় বিপদ সংকুলভাবে আমি ইয়ার রাইজে লাইনটা জ্বলাই আছে আর অফিসত আমার যোগাযোগ করার পিছতো আজিলেকে খুঁটাকিটা নিদিলে ঠিকাদার আহি চাই গল চাই যাওয়ার পিছতো আজিলেকে খুঁটা পোৱা নাই দুবছরমান হল তেওঁলোকে এনেকে লাগি আছে রাইজে অফিসর লগত কিন্তু কোনো ধরনের পদক্ষেপ লওয়া নাই আর আমার ইয়াত আজির দিনত ধরক মোবাইলের পর লই পেলায় টিভি লেখে সংবাদ মাধ্যমত বা বাতরি চাবলে হলেও মানুষ যেখিনি হেৰি ইলেকট্রিক্যাল বস্তু লাগে সেইখিনি কৰিবৰ কাৰণে যুবকবিলাকে এইটো বহু কষ্টরে পি ভি সি বাঁহৰ খুঁটা লগাই পেলায় তেওঁলোকে নিজে লগাই লৈছে আর বিদ্যুৎ বিভাগে পারমিশন দিছে আর বাঁহৰ খুঁটাত লগাবলৈ পারমিশন দিছে দিছে আর দি পেলায় বিল লৈ আছে যেটা দিছে নিশ্চয় তেওঁলোকেতো বিল দি আছে আর বিলটো দি থকার কারণে এইটো পারমিশন নিশ্চয় দিছে কারণে সরকারে বিল পাই আছে যিকোনো মুহূর্তত স্টার সিঙি হৈ পৰিবলৈ পি ভি চি সিঙি হৈ পৰি কিন্তু দুর্ঘটনা হ'ব পাৰে নিশ্চয় নিশ্চয় বাঁহৰ খুঁটাও আগলি বাঁহৰ খুঁটা আছে আপোনালোকে কেমেৰাত এইটো চাব পাৰে কিন্তু আগলি বাঁহৰ খুঁটা আছে যিবিলাক নেকি পচি গৈছে ধুমুহা বৰষুণৰ দিন আজিকালি এইটো যিকোনো মুহূৰ্ততে ভাঙি পৰিব পাৰে এনেদৰে আচলতে বিদ্যুৎ বিভাগে কিন্তু পাৰ্মিশ্যন দিব নালাগে অতি বিপদ সংকুলভাৱে চাওক হাতেৰে স্পৰ্শ কৰিব পৰা অৱস্থাত আছে ছিঙি পৰিলে কিন্তু ভয়ংকৰ ঘটনা হ'ব পাৰে হয় এইটো নিশ্চয় কাৰণ কেইবাবাৰো আমাৰ ইয়াত ডকুমেণ্টছ বিচাৰিলে সেইটো দিয়াও হ'ল কিন্তু আজিলৈকে খুঁটা দিয়া হোৱা নাই ময়ো কেইবাবাৰো ইলেক্ট্ৰিক অফিচত যোগাযোগ কৰিলোঁ হ'ব হ'ব খুঁটা অহাৰ পাছত আপোনালোকক প্ৰথমে দিম বুলি কয় কিন্তু আজিলৈকে ইয়াত পোৱা নাই নিশ্চয় হ'ব হ'ব বুলি মাথো আশ্বাস দিয়ে আচলতে কিছু কোনো দুৰ্ঘটনা সংঘটিত হ'লেহে বিদ্যুৎ বিভাগৰ গা লৰিব নেকি তাৰ আগতে কোনো ধৰণৰ